এই মুহূৰ্তত আমি আপোনালোকক দিব ওলাইছো বটদ্ৰৱা উচ্ছেদৰ এটা ডাঙৰ খবৰ। বটদ্ৰৱাত উচ্ছেদৰ পূৰ্বে এতিয়া বহু লোকে ঘৰ বাৰী এৰিছে। বটদ্ৰৱাত উচ্ছেদৰ ভয়ত এই ডিচেম্বৰ মহীয়া হাড় কঁপোৱা ঠাণ্ডাৰ মাজতে ঘৰ বাৰী এৰিব লগা হৈছে বহু লোকে। আৰু ইতিমধ্যে তেওঁলোকে উচ্ছেদৰ পূৰ্বে নিজৰ ঘৰ মাটি এৰি পলায়ন কৰিছে। এই মুহূৰ্তৰ এই ডাঙৰ খবৰটো আমি আপোনালোকক দিব ওলাইছোঁ। উচ্ছেদৰ ভয়ত আগতীয়াকৈ ঘৰ এৰিছে বটদ্ৰৱাত বহু লোকে। ডিচেম্বৰ মাহৰ ঠাণ্ডাৰ মাজতেই ঘৰ বাৰী এৰি পলায়ন কৰিছে জনতাই। বটদ্ৰৱাৰ শান্তিজান বজাৰত দোকান গৃহ ভাঙিছে ব্যৱসায়ীয়ে, নিজে ভাঙিছে। হাইডুবি, জামাই বস্তি, লালুংগাঁও, শান্তিদান বজাৰত কাইলৈ উচ্ছেদ চলিব, কিন্তু তাৰ পূৰ্বে এতিয়া বিভিন্ন স্থানত দেখা পোৱা গৈছে নিজেই ঘৰ বাৰী এৰি পলায়ন কৰিছে। শান্তিদান বজাৰৰ 5 বিঘা ভূমিতো চলিব উচ্ছেদ, কিন্তু তাৰ পূৰ্বে এতিয়া দেখা পোৱা গৈছে বটদ্ৰৱাত নিজেই ঘৰ বাৰী এৰি পলায়ন কৰিছে উচ্ছেদ হ'ব লগা অঞ্চলৰ লোকে। দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত, সেই দৃশ্যাংশ দেখুৱাই আছোঁ। Hello.